সেয়া সকলোলৈকে জনাইছোঁ ৭৩ সংখ্যক গণৰাজ্য দিৱসৰ শুভেচ্ছা আৰু লগতে আজি লৈ আহিছোঁ গণৰাজ্য দিৱসৰ ঐতিহ্য আৰু বৰ্তমান ইয়াৰ প্ৰাসংগিকতা সামৰি অন্য এটা ভিডিঅ'। প্ৰিয় ভিউৱাৰ্ছসকল, এক্সাম পইণ্ট অফ ভিউৰ পৰা ভিডিঅ'টো যথেষ্ট গুৰুত্বপূৰ্ণ আৰু লগতে আপোনালোকক জনাই থৈছোঁ কুইজিং অসমে অনাগত প্ৰতিযোগিতামূলক পৰীক্ষাৰ সুবিধা হোৱাকৈ ভিডিঅ'সমূহ প্ৰস্তুত কৰি আহিছে। যিহেতু প্ৰায়বিলাক প্ৰতিযোগিতামূলক পৰীক্ষাৰ চিলেবাছ প্ৰায় সমপৰ্যায়ৰ, গতিকে মই আশা ৰাখিছোঁ কুইজিং অসমে প্ৰস্তুত কৰা ভিডিঅ'সমূহ আপোনালোকে ধাৰাবাহিকভাৱে চাব আৰু লগতে যথেষ্ট উপকৃত হ'ব। আৰম্ভ কৰিছোঁ ৰিপাব্লিক ডে এট এ গ্লেন্স। ভাৰতবৰ্ষৰ নাগৰিকসকলে বিশেষকৈ দুটা দিৱস খুব উলহ মালহেৰে উদযাপন কৰে। তাৰে এটা হ'ল গণৰাজ্য দিৱস আৰু আনটো হ'ল স্বাধীনতা দিৱস। আৰু গণৰাজ্য দিৱস উপলক্ষে গণৰাজ্য দিৱসৰ পূৰ্ব সন্ধিয়া ভাৰতৰ ৰাষ্ট্ৰপতিয়ে দেশক উদ্দেশ্যি ভাষণ ৰাখে, এইটো এটা পৰম্পৰা। আৰু লগতে গণৰাজ্য দিৱসত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে ইণ্ডিয়া গেটত পতাকা উত্তোলন কৰে। গতিকে এইসমূহ প্ৰসংগৰে আজি ভিডিঅ'টো আগবঢ়োৱা হৈছে। মই আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু গণৰাজ্য দিৱস সম্পৰ্কীয় বহুকেইটা নতুন নতুন তথ্য আপোনালোকে অৱগত হ'ব পাৰিব। গতিকে আৰম্ভ কৰিছোঁ গণৰাজ্য দিৱস ৭৩তম। 1947 চনৰ 15 আগষ্টত ভাৰত স্বাধীন হয় আৰু 1950 চনৰ 26 জানুৱাৰীত ভাৰতবৰ্ষৰ সংবিধান গৃহীত কৰা হয়। সংবিধান গৃহীত হোৱাৰ লগে লগে ভাৰতবৰ্ষ সাৰ্বভৌম গণতান্ত্ৰিক গণৰাজ্য হিচাপে পৰিগণিত হৈছিল। 1950 চনৰ 26 জানুৱাৰীত ভাৰতৰ শেষৰজন গভৰ্ণৰ জেনেৰেল চক্ৰৱৰ্তী ৰাজাগোপালাচাৰীয়ে ভাৰতবৰ্ষক গণৰাজ্য হিচাপে ঘোষণা কৰে। লগতে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হিচাপে শপত গ্ৰহণ কৰে। সেইদিনাই অশোক স্তম্ভক ৰাষ্ট্ৰীয় প্ৰতীক ৰূপে গ্ৰহণ কৰা হয়। প্ৰথম কেইবছৰমান লালকিল্লা আৰু ৰামলীলা মৈদান আদিত গণৰাজ্য দিৱসৰ কাৰ্যসূচী অনুষ্ঠিত কৰা হৈছিল। 1955 চনত সৈন্যবাহিনীৰ পেৰেড আৰম্ভ হোৱাৰ পৰা এই অনুষ্ঠান ৰাজপথলৈ স্থানান্তৰ কৰা হয়। আৰু গণৰাজ্য দিৱসতে ভাৰতবৰ্ষৰ সামৰিক বাহিনীৰ সৰ্বোচ্চ পদকসমূহৰ লগতে অসামৰিক সন্মানসমূহো ঘোষণা কৰা হয়। ইতিমধ্যে পদ্মশ্ৰী, পদ্মভূষণ, পদ্মবিভূষণ এই বঁটাসমূহ ঘোষণা কৰিছে আৰু নতুন ভিডিঅ'টোত আপোনালোকক এই বিষয়ে অৱগত কৰোৱা হ'ব। এইবাৰ আহিছোঁ পুনৰ মূল প্ৰসংগলৈ। 26 জানুৱাৰীত সংবিধান গৃহীত কৰাৰ আঁৰত আছে অন্য এটা ইতিহাস। 1930 চনৰ 26 জানুৱাৰীত কৰাচী জাতীয় কংগ্ৰেছৰ অধিৱেশনত পণ্ডিত জৱাহৰলাল নেহৰুৱে পূৰ্ণ স্বৰাজৰ ঘোষণা কৰিছিল আৰু 26 জানুৱাৰীত পালন কৰা হৈছিল পূৰ্ণ স্বৰাজ দিৱস। এই বিশেষ ঐতিহ্যপূৰ্ণ দিনটো শ্ৰদ্ধাৰে সোঁৱৰণ কৰিবলৈ 1950 চনৰ 26 জানুৱাৰীত সংবিধান গৃহীত কৰা হৈছিল। এইবাৰ আহোঁ সংবিধানৰ বিষয়ে থোৰতে জানিবলগীয়া দুটামান প্ৰসংগলৈ। স্বাধীনতাৰ পূৰ্বে 1946 চনত কেবিনেট মিছনৰ বৈঠকত লোৱা সিদ্ধান্ত মৰ্মে সংবিধান প্ৰস্তুতিৰ খচৰা আৰম্ভ কৰা হৈছিল। মানৱেন্দ্ৰ নাথ ৰয় প্ৰথম ভাৰতীয় যিয়ে 1936 চনত ভাৰতৰ বাবে সংবিধানৰ দাবী জনাইছিল। ইয়াৰ এবছৰৰ পিছত ভাৰতীয় জাতীয় কংগ্ৰেছে ভাৰতৰ বাবে সাংবিধানিক সংস্কাৰৰ বাবে ব্ৰিটিছক প্ৰস্তাৱ দিছিল আৰু উক্ত প্ৰস্তাৱ ব্ৰিটিছে প্ৰত্যাখ্যান কৰে। স্বাধীনতাৰ পূৰ্বে 1946 চনত কেবিনেট মিছনৰ বৈঠকত লোৱা সিদ্ধান্ত মৰ্মে সংবিধান প্ৰস্তুতিৰ খচৰা আৰম্ভ কৰা হৈছিল আৰু 1946 চনত সংবিধান সভা গঠন কৰা হয়। এই সভাৰ সভাপতি আছিল ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। 1946 চনৰ 29 আগষ্টত ডক্টৰ ভীমৰাও আম্বেদকাৰৰ নেতৃত্বত সংবিধান লিখি উলিয়াবলৈ 7জন সদস্যক লৈ এখন সংবিধান খচৰা সমিতি গঠন কৰা হৈছিল। 1949 চনৰ 26 নৱেম্বৰত সংবিধান সভাৰ সভাপতি ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে সংবিধানখন স্বাক্ষৰ কৰে আৰু সংবিধান সভাত এই সংবিধানখন গৃহীত হয়। গতিকে 26 নৱেম্বৰটো সংবিধানৰ লগত জড়িত এটা বিশেষ দিন, যিদৰে 26 জানুৱাৰী জড়িত। 26 নৱেম্বৰৰ বিষয়ে আমি এই ভিডিঅ'টোতে শেষৰ ফালে আলোচনা কৰিম। সংবিধান ৰচনা কৰোঁতে সৰ্বমুঠ 2 বছৰ 11 মাহ আৰু 18 দিন সময় লাগিছিল। সংবিধান দিৱস 26 নৱেম্বৰত দেশত 2015 চনৰ পৰা সংবিধান দিৱস পালন কৰা হৈছে। 1949 চনৰ 26 নৱেম্বৰত ভাৰতৰ সংবিধান সভাত গৃহীত হৈছিল। উক্ত দিনটো সোঁৱৰণত 26 নৱেম্বৰত পালন কৰা হয় সংবিধান দিৱস। গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো এটা খুব দৰকাৰী বিষয়। ভাৰতৰ গণৰাজ্য দিৱসৰ প্ৰথমজন বিদেশী অতিথি তথা মুখ্য অতিথি আছিল ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি সুকৰ্ণ। আৰু আমি সকলোৱে জানোৱেই যিহেতু গণৰাজ্য দিৱসত বিদেশী অতিথি অহাৰ নিয়ম। গতিকে ভাৰতবৰ্ষৰ 1950 চনৰ যিটো গণৰাজ্য দিৱস আছিলে তাৰ প্ৰথমজন বিদেশী অতিথি আছিলে ইণ্ডোনেছিয়াৰ ৰাষ্ট্ৰপতি সুকৰ্ণ। আৰু 1952, 1953,
1966, 2021 আৰু 2022 চনত ভাৰতৰ গণৰাজ্য দিৱসৰ অনুষ্ঠানত কোনো মুখ্য অতিথি তথা বিদেশী ৰাষ্ট্ৰপ্ৰধান উপস্থিত থকা নাই। আৰু অতিৰিক্ত সংযোজন কৰিছোঁ, গতিকে এই দিনটোৰ লগত আৰু কেইটামান ইতিহাস জড়িত হৈ আছে, গতিকে আমি আপোনালোকৰ সুবিধাৰ্থে অতিৰিক্তভাৱে সংযোজন কৰিছোঁ। 1948 চনৰ 26 জানুৱাৰীত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিলে। 26 জানুৱাৰীতে 1950 চনৰ 26 জানুৱাৰীত ফেডাৰেল কোৰ্ট অফ ইণ্ডিয়াৰ নতুন নাম ছুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া কৰা হয়। 1950 চনৰ 26 জানুৱাৰীত দেশবন্ধু চিত্তৰঞ্জন দাস লোকো ৱৰ্ক নামেৰে দেশৰ পূৰ্ণাংগ ৰেল কাৰখানা স্থাপন কৰা হয়। 1972 চনৰ 26 জানুৱাৰীত নতুন দিল্লীৰ ইণ্ডিয়া গেটত ৰাষ্ট্ৰীয় স্মাৰক অমৰ জ্যোতি জোৱান প্ৰতিষ্ঠা কৰা হয়। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই আছে কুইজিং অসম। জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসম। আজিৰ ভিডিঅ'টো কেনে পালে জনাবলৈ নাপাহৰিব। অন্য এটা ভিডিঅ'ত সকলোৰে সুবিধা হোৱাকৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। আজিলৈ আহোঁ, ধন্যবাদ, জয় হিন্দ।